আজিখনো মোৰ হৈ গৈছে, এতিয়া মই নমাই থৈ দিম এইখন। হেল্ল' ফ্ৰেণ্ডছ, মই নিবেদিতাই নিবেদিতা কিচেন এণ্ড ব্লগৰ এটা সুন্দৰ ভিডিঅ'লৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। এইখিনি হৈছে মাছৰ তেল। কালি মাছৰ লগতে আহিছিলে, মই ছাইড কৰি ৰাখি দিছিলোঁ। আৰু মাছৰ তেল বেঙেনাৰ ভাজি সকলোৱে খাইছে, আৰু বেঙেনাৰ লগত মাছৰ তেল খাই ভালো লাগে। কিন্তু আজি মই বনাম কলডিলৰ লগত। কলডিলৰ লগত খাইছিলে আপোনালোকে, বহুত ভাল লাগে, এবাৰ খাই চাবচোন। আশা কৰোঁ মোৰ ৰেচিপিটো চাই আপোনালোকে ভাল পাব, আৰু ৰেচিপিটো সম্পূৰ্ণকৈ চাব, সেই ভিডিঅ'টো শেষলৈকে চাব। ফ্ৰেণ্ডছ, তে বলক বেছি দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু প্ৰথমে মই কলডিলটো ধুনীয়াকৈ মিহি মিহিকৈ কুটি লওঁ, তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ। ফ্ৰেণ্ডছ, মই কলডিলখিনি এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া মই আপোনালোকক এটা টিপ দিম, কলডিলখিনিত মই অলপ মিঠাতেল দিম, অলপ মিঠাতেল দি মই কলডিলখিনি এনেকৈ মোহাৰি দিম। এনেকৈ মঠি পেলাই কলডিলখিনি এসপ্তাহ ফ্ৰিজত ভৰাই থ'লেও বেয়া নহয়। এতিয়া মই এইখিনি এনেকৈ মঠি পেলাই মই 10 মিনিট সময় মই ৰেষ্ট দিম, তাৰপিছত মই আপোনালোকক দেখুৱাম। আৰু এনেকৈ মঠি থ'লে কলডিলখিনি খায়ো ভাল লাগে, আৰু কলডিল কেতিয়াও কাটি পেলাই ধুব নালাগে, ধুলে তাৰ যিটো আইৰণ থাকে সেইটো গুচি যায়। ফ্ৰেণ্ডছ, মই এখন কেৰাহী বহাই লৈছোঁ, আৰু কেৰাহীখন গৰম হোৱাত মই অলপ মিঠাতেল দিছোঁ। মই বেছি মিঠাতেল দিয়া নাই, মই অলপ দিছোঁ, কাৰণ মাছৰ তেলত যিহেতু এক্সট্ৰা তেল থাকে সেইটো কাৰণে। আৰু তেলখিনি গৰম হোৱাত মই মিডিয়াম চাইজৰ এটা পিঁয়াজ কাটি দিছোঁ। পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালৈকে ভাজিম। সদায়তো আমি বেঙেনা দি খাই থাকোঁ, এবাৰ কলডিল দি ট্ৰাই কৰিবচোন। ইয়াত মই জলকীয়া দিয়া নাই, সৰু ল'ৰা ছোৱালীয়ে খাবৰ কাৰণে। আপোনালোকে দুটা কেঁচা জলকীয়া দিব পাৰে ইয়াত। পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই যিখিনি মাছৰ তেল আছে সেইখিনি মই ইয়াত দি দিম। এতিয়া এতিয়া ইয়াত মই অলপমান নিমখ দিছোঁ সোৱাদ অনুযায়ী, আৰু প্ৰয়োজন অনুসৰি অলপমান হালধি দিছোঁ। আৰু মই ঢাক মাৰি দিছোঁ অলপ সময়, এনেকৈ কম জুইত মই বস্তুটো ভাজ খাবৰ কাৰণে মই অলপমান ঢাক মাৰি দিছোঁ। ঢাকনখন গুচাই দিম এতিয়া। আৰু এই চাইডে চাইডে তেলবিলাক ওলাই আহিছে, এইবিলাক চাইডে চাইডে তেল ওলাই আহিছে, ভাজা হৈ গৈছে তেলখিনি। এতিয়া ইয়াত মই যিখিনি কলডিল কাটি থৈছিলোঁ কলডিলখিনি মই দি দিম। মোৰ কেৰাহীটো অলপ সৰু হৈছে, মই অলপ ডাঙৰ কেৰাহী ল'ব লাগিছিলে। কলডিলখিনি দি পেলাই মই অলপ লৰাই দিম। এতিয়া মই ইয়াত আলু দিম। মই সৰু চাই এটা আলু কাটি থৈছিলোঁ, আলু দিম, অলপমান আদা নহৰু দিম। আৰু এতিয়া মই এইখিনি অলপ লৰাই দিম। আৰু আধা চামুচ মই জলকীয়া জিৰা গুড়া দিছোঁ। এইখিনি মই পুনৰ ঢাকন মাৰি থৈছোঁ। এতিয়া একদম কম জুইত মই ভাজিটো হোৱালৈকে মই সিজাই থাকিম। 3 মিনিটৰ পিছত মই আকৌ ঢাকনখন খুলি দিছোঁ। ঢাকনখন খুলি মই এনেকৈ লৰাই দিম। কম জুইত ভাজি আছোঁ, দেখিছে ভাজি কি ধুনীয়া হৈছে, টেষ্টি হৈছে একদম ভাজিখন। আৰু 3 মিনিটমান এনেকৈ ৰাখিম, তাৰপিছত মই নমাই দিম। মই 4 মিনিটমান ৰখাৰ পিছত মই আকৌ ঢাকনখন খুলি দিছোঁ। আইডে চাইডে এই তেলবিলাক ওলাই আহিছে, যিবিলাক মাছৰ তেল সেইবিলাক ওলাই আহিছে। আৰু ভাজিখনো মোৰ হৈ গৈছে, এতিয়া মই নমাই থৈ দিম এইখন। কি ধুনীয়া হৈছে চাওকচোন, কি লোভনীয় হৈছে, খাওঁ খাওঁ লাগি গৈছে দেখিলে। এইখিনি মই এতিয়া নমাই থৈ দিম, মোৰ ভাজি হৈ গ'ল, এইখিনি মই নমাই থৈ দিম।
পিছত মই ঠাণ্ডা হ'লে আপোনালোকক আকৌ দেখুৱাম। কলডিল বনোৱা মাছৰ তেলৰ ভাজি হৈ গৈছে, দেখিছে নহয় কিমান সুন্দৰ হৈছে। এবাৰ আপোনালোকে ট্ৰাই কৰি চাবচোন ঘৰত, বহুত সুন্দৰ হয়। ফ্ৰেণ্ডছ, যদি মোৰ আজি ৰেচিপিটো চাই ভাল পাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ ৰেচিপিটো চাই আছে তেওঁলোকৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ।